ঘোৰ অন্ধকাৰত চন্দন ব্ৰহ্মৰ ৰাজনৈতিক কেৰিয়াৰ প্ৰমোদ বৰুৰ বক্তব্যত স্পষ্ট ইউপিপিএলৰ সুৰক্ষিত নহয় ব্ৰহ্মৰ কেৰিয়াৰ হাগ্ৰামা মহিলাৰিক বিশ্বাসঘাতকতা কৰা চন্দনক বিশ্বাসত নলৈ মিত্ৰজুতে কেতেৰা জেঙেৰা খাই হলো ইউপিপিএলতেই থাকিব চন্দন ব্ৰহ্ম হিন্দীত এখৰ কথা আছে না ঘৰকা না ঘাপকা বড় ৰাজনীতিত একালত দপদপাই থকা চন্দন ব্ৰহ্মৰ অৱস্থা ঠিক এই বাক্যশাৰীৰ দৰেই 2021 ইউপিপিএলৰ প্ৰাৰ্থীৰ হাতত পৰাস্ত হোৱা চন্দন ব্ৰহ্মই হাগ্ৰামা মহিলাৰিৰ বিপিএফৰ পৰা ওলাই আহি ক্ষমতাৰ হোৱাত লবলৈকে কিছুদিন পূৰ্বে যোগদান কৰিলেহি ইউপিপিএলত ধন বলি চন্দন ব্ৰহ্মৰ উদ্দেশ্য ধনৰ জুৰত ইউপিপিএলৰ পৰা সিদ্ধিৰ উপনিৰ্বাচন খেলিব আকৌ ৰজা হ'ব চন্দন ব্ৰহ্ম অৱশ্যে খিয়া হৈ নুঠিল সিদ্ধিত চন্দন ব্ৰহ্মই নাপালে টিকট প্ৰমোদ বৰুৱে বিচাৰিলো হিমালয় সদৃশ বাধা আহিল বিজেপিৰ পৰা স্থানীয় আৰু বিজেপিৰ কেন্দ্ৰীয় নেতাৰ স্পষ্ট কথা চন্দন নহব আৰু প্ৰাৰ্থীৰ বিষয়টো সম্পূৰ্ণ দলৰ আৰু মিত্ৰজোঁটৰ কিছুমানৰ লগত অলপ লোকেল লেভেলত কনসালটেশন কৰা হয় তেনেকা কৰি প্ৰাৰ্থীটো দিয়া হৈছে মিত্ৰজোঁটৰ পৰা অহা অসামান্য স্থাপৰ বাবে সিদ্লি উপনিৰ্বাচনৰ টিকট চন্দন ব্ৰহ্মই নুপুৱাত খেদ প্ৰকাশ প্ৰমোদ বৰুৰ দাবী টিকট নাপালেও দলৰ বাবে কাম কৰিব চন্দন ব্ৰহ্মই মই আশা কৰো যে ইউপিপিএল দলৰ লগত থাকি তেখেতে অনাগত দিনত কাম কৰিব প্ৰমোদ বৰুৰ এই বক্তব্যৰ হাৰমৰ্ম এনেকুৱা নেকি সিডলি উপনিৰ্বাচনৰ পুনৰাবৃত্তি হ'ব 2026তো যদি সেয়াই হ'বলৈ হয় তেন্তে চন্দন ব্ৰহ্মৰ ৰাজনৈতিক কেৰিয়াৰ কাৰ্যত শেষ আৰু ইয়াৰেই পূৰ্বাভাস পায়েই হয়তো হাগ্ৰামা মহিলাৰীয়ে দূত প্ৰেৰণ কৰিছে চন্দন ব্ৰহ্মলৈ BPFলৈ উভতিব লাগে চন্দন প্ৰাক্তন মন্ত্ৰী চন্দন ব্ৰহ্ম ডাঙৰীয়াক মই অনুৰোধ কৰিছো মই মানুহ পঠাই দিছো যে আপুনি আহক ঘূৰি আহক আগত যি হল হল আমি একেলগে থাকি পেলাই কাম কৰিম বুলি মই অনুৰোধ জনাইছো এতিয়া কো ৰেসপন্স আহা নাই এতিয়ালৈকে মটতে আহাটো আমি বিচাৰিছো আহিলে খুব ভাল হয় হাগ্ৰামাই প্ৰেৰণ কৰা দূতৰ বক্তব্য শুনিয়েই প্ৰমীলাৰাণী ব্ৰহ্মৰ আত্মবিশ্বাসী বক্তব্য ইউটাৰ্ণ ল'ব চন্দন ব্ৰহ্মই চন্দন ব্ৰহ্মক আমি ইউটাৰ্ণ লোৱাটো কম পাওঁ তেওঁ আহিব আহক আমাৰে মানুহ হয় হাগ্ৰামা মহিলাৰীৰ লগত একেলগে থাকি পেলাই আন্দোলন কৰা মানুহ তেওঁলোকে ইউথ হিচাপে আন্দোলন কৰিছিল আমি অভাৰগ্ৰাউণ্ডত থাকি পেলাই আন্দোলন কৰিছিলোঁ একেলগে আন্দোলন কৰা মানুহ এনেকৈ চেদেলি বিদেলি হোৱাটো ৰাইজে মানে বেয়া পায় ৰাইজে দুখ পায় ৰাইজে এতিয়াও কামনা কৰে যে সকলোৱে এক হৈ পেলাই কামটো কৰক কিন্তু এই সকলোবোৰ দাবীক নস্বাত কৰি চন্দন ব্ৰহ্মই কৈছে উভতনি যাত্ৰা অসম্ভৱ মানুহে বহুত ভাবে সকলো ভাবনাটো কেতিয়াও বাস্তৱত পৰিণত নহয় অকল মোৰ কথা নহয় মোৰ লগতে যিমান বিপিএফৰ পৰা ইউপিপিএলত আহিছে পুনৰ বিপিএফত যোৱাৰ কোনো প্ৰশ্ন নাই বৰ্তমান বহুত বিপিএফৰ নেতা কৰ্মীসকলে আজি ইউপিপিএলত আজিলৈকে যোগদান হৈ আছে আৰু নিৰ্বাচনলৈকে আৰু যোগদান হৈ থাকে মানে চন্দন ব্ৰহ্ম ইউপিপিএলত ৰজা নহৈ সৈন্য হৈ থাকিব ই জানো সম্ভৱ এসময়ৰ ৰজা কেনেদৰে প্ৰজা হৈ থাকিব যদি সেয়া হয় তেতিয়া ৰাজনীতিৰ এক নতুন অধ্যায় আৰম্ভ হ'ব চন্দন ব্ৰহ্মৰ শেষ হ'ব এজন ৰজাৰ কেৰিয়াৰ মানে চন্দন ব্ৰহ্মৰ কেৰিয়াৰ শেষ হ'ব তাকে নহ'লেই ইউটাৰ্ণেৰে বিটিআৰৰ ৰাজনীতিত পুনৰ খলকনি তুলিব চন্দন ব্ৰহ্মই ব্যুৰ' ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ